নমস্কাৰ, পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছে এগৰাকী মুছলমান যুৱতীৰ কণ্ঠ। কীৰ্তন দশমৰ শংকৰ গুৰু গীতটি গাই বৰ্তমান ভাইৰেল হৈ পৰিছে সেই যুৱতীগৰাকী। কীৰ্তন দশমৰ শংকৰ গুৰু ৰত্নাৱলী ঘোষাৰে মাধৱ গুৰু, কীৰ্তন দশমৰ শংকৰ গুৰু ৰত্নাৱলী ঘোষাৰে মাধৱ গুৰু। যুৱতীগৰাকীৰ নাম ছালমা জাহান, আৰু ছালমা জাহানে কোনো আনুষ্ঠানিক শিক্ষা গ্ৰহণ নকৰাকৈয়ে এনেকৈয়ে গীত পৰিৱেশন কৰি ভাইৰেল হৈ পৰিছে সামাজিক মাধ্যমত। এগৰাকী মুছলমান যুৱতী হৈও কীৰ্তন দশমৰ শংকৰ গুৰু গীতটি ইমান সুন্দৰভাৱে পৰিৱেশন কৰিছে, সঁচাই ভাল লাগিল। আহকচোন আমি সকলোৱে মুছলমান জীয়ৰী ছালমা জাহানৰ কণ্ঠত আমি এই সুন্দৰ গীতটি উপভোগ কৰোঁ।
কৰো। ধন্যবাদ।